নমস্কাৰ, মোৰ নাম শ্ৰী অভিলেখ সন্দিকৈ আৰু আমি আমাৰ যাত্ৰা যোৱা 21 আগষ্ট তাৰিখে ডিব্ৰুগড় টিংখাঙৰ পৰা সুদূৰ লাডাখলৈ আৰম্ভ কৰিছিলোঁ। আৰু আমাৰ এই চাইকেল যাত্ৰাৰ উদ্দেশ্য আছিলে যে পৰিৱেশ প্ৰদূষণৰ ওপৰত ৰাইজক এটা বাৰ্তা দিয়া। তো আমি যিমান পাৰোঁ সিমান চেষ্টা কৰি আছোঁ আৰু আমি দুজনে গৈছিলোঁ আৰু আমাৰ এই যাত্ৰাত প্ৰায় 77 দিন আৰু আজি আমি উভতি আহি মৰাণত উপস্থিত হৈছোঁহি আৰু আজি আমাৰ 71 দিন আৰু বিভিন্ন জেগাত আমি বিভিন্ন কথা শিকিব পাইছোঁ, বিভিন্ন মানুহ লগ পাইছোঁ, সদায় নতুন মানুহ, সদায় নতুন নতুন ঠাই আৰু বহুত ভাল অভিজ্ঞতা আছে, তিতা কেহা মিঠা সকলো পোৱা গৈছে। তো এয়াই আৰু। তো বন্ধুসকল, ডিব্ৰুগড় আসাম টু লেহ লাডাখ চাইকেল রাইড সেভ নেচার হেলথ এন্ড ফিটনেস মোটিভ লৈ আমি আহি আছিলোঁ লেহ লাডাখ। আৰু আজি আমি পাই গলো খাৰডুঙা পাস হাইয়েস্ট মোটরেবল বস্তাৰ এটা টপ অফ দ্য ওয়ার্ল্ড। তো সকলকে বহুত বহুত ধন্যবাদ ইমান সাপোর্ট আর মৰম দিয়াৰ বাবে। তো বন্ধুসকল, যিহেতু চাইকেলখনৰ কাৰণে আজি ইমান দূৰ পাইছোঁহি, চাইকেলখনক চেলুট এটা দি সেৱা জনালোঁ।